বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি বহুত কেইটা গুৰুত্বপূৰ্ণ ঘোষণা কৰে। 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব নৱম আৰু এইচএছৰ প্ৰথম বৰ্ষৰ পাঠদান, জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, ইয়াৰ লগতে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত লাহে লাহে স্বাভাৱিক হৈছে পৰিস্থিতি। কোভিডৰ সংক্ৰমণ হ্ৰাস পোৱাৰ লগে লগে আঁতৰিছে বাধা নিষেধ। ইতিমধ্যে ৰাজ্যৰ বিদ্যালয়সমূহলৈ উভতি আহিছে স্বাভাৱিক পৰিস্থিতি। যোৱা 20 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হৈছে দশম শ্ৰেণীৰ পাঠদান, সেইদৰে চলি আছে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষ আৰু স্নাতক চূড়ান্ত বৰ্ষৰো পাঠদান। শুক্ৰবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে যে পৰিস্থিতি স্বাভাৱিক অৱস্থাত থাকিলে অহা 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ, নৱম আৰু স্নাতক প্ৰথম বৰ্ষৰ পাঠদান। ইতিমধ্যে ৰাজ্যত আৰম্ভ হোৱা দশম শ্ৰেণীৰ পাঠদানৰ পূৰ্বে সকলো বিদ্যালয় চাফ চিকুণ কৰাৰ লগতে চেনিটাইজ কৰা হৈছিল। এইদৰে জাৰি কৰা হৈছিল নতুন এছঅপি। এতিয়া নৱম আৰু একাদশ শ্ৰেণীৰ পাঠদান আৰম্ভ হোৱাৰ পূৰ্বে ৰাজ্য চৰকাৰে কোন কোন দিশত নীতি নিয়ম আৰোপ কৰে সেয়া সময়তহে স্পষ্ট হ'ব। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে ৰাজ্যখনলৈ যাতে স্বাভাৱিক জীৱন যাত্ৰা উভতি আহে তাৰ বাবে আমি সকলো কাম কৰিব খুজিছোঁ আৰু ইয়াৰ বাবে আমাৰ আটাইতকৈ ডাঙৰ অস্ত্ৰ হৈছে ভেকচিনেশ্যন। সকলো লোকক দুয়ো পালি ভেকচিন ল'বলৈ আহ্বান জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মন্তব্য ভিডিঅ'টো কমেণ্টত জনাব। আগবাঢ়িছো আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। জাগীৰোড থানাৰ এগৰাকী বিষয়াৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ মহিলাৰ। থানাৰ চৌহদত উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে মহিলাগৰাকীয়ে। জাগীৰোডত আৰক্ষীয়ে দাবী কৰা ধন নিদিয়াৰ বাবেই মহিলাক অপদস্থৰ অভিযোগ আনিছে। যি সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ আৰক্ষী থানাসমূহৰ অচিসকলৰ সৈতে বৈঠক অনুষ্ঠিত কৰি ৰাজ্যৰ সেৱা কৰিবলৈ আহ্বান জনাইছে, তেনে সময়তে জাগীৰোড আৰক্ষী থানাৰ এগৰাকী আৰক্ষীয়ে সহায় বিচাৰি অহা মাতৃপুত্ৰক শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপিত হৈছে। ঘটনামতে কিছুদিন পূৰ্বে এটা প্ৰেমজনিত কাৰণত জাগীৰোড আৰক্ষীয়ে আটক কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছিল জাগীৰোডৰ ঘনুচা নিবাসী সমীৰ দাস নামৰ এজন যুৱকক। তাৰ পিছতে 5 জুলাইত আদালতৰ পৰা জামিন লাভ কৰি ঘৰলৈ উভতি আহিছিল যুৱকজন। কিন্তু জাগীৰোড আৰক্ষী থানাৰ এছআই লাহন চন্দ্ৰ নাথে সোমবাৰে যুৱকজনৰ ঘৰলৈ গৈ থানালৈ মাতি পঠিয়াই যুৱকজনক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান, ফণী তালুকদাৰক গ্ৰেপ্তাৰ কৰি দেখক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধু বান্ধৱীসকল, ৰাজ্যত মাটিৰ দালালৰ বিৰুদ্ধে চলা অভিযানক লৈ তুমুল প্ৰতিক্ৰিয়া দেখা গৈছে। ৰাজ্যৰ আটাইতকৈ ডাঙৰ মাটিৰ দালাল হ'ল ন বিজেপি তথা ভৱানীপুৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ফণী তালুকদাৰ। সৰু সুৰা দালালক গ্ৰেপ্তাৰ কৰাৰ পৰিৱৰ্তে ফণী তালুকদাৰক গ্ৰেপ্তাৰ কৰি দেখুৱাক মুখ্যমন্ত্ৰীয়ে। ৰাজ্যত মাটিৰ দালালৰ বিৰুদ্ধে আৰক্ষীৰ অভিযানৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ এই প্ৰত্যাহ্বান জনাইছে উত্তৰ কৰিমগঞ্জৰ বিধায়ক তথা অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলক্ষদেৱ পুৰকাই। আজি হাইলাকান্দি জিলাৰ কংগ্ৰেছ কাৰ্যালয়ত এক সংবাদমেল পাতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ফণী তালুকদাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাই কমলাক্ষই। ইপিনে হাইলাকান্দি আৰক্ষীয়ে 2 মাটিৰ দালালক গ্ৰেপ্তাৰ কৰি এৰি দিয়াৰ পিছতে আকৌ গ্ৰেপ্তাৰ কৰাত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিধায়ক কমলক্ষই। কয় বৰ্তমান ৰাজ্য চৰকাৰৰ নিজৰ স্থিতিয়ে স্বচ্ছ নহয়। ৰাজ্যৰ মন্ত্ৰীসকলে পুৱা দিয়া ঘোষণা বিয়লি মুখ্যমন্ত্ৰীয়ে নাকচ কৰি দিয়ে। ঠিক একেপ্ৰকাৰে তেওঁৰ আওতাত থকা আৰক্ষীয়েও পুৱা এটাৰো ৰাতি আনটো সিদ্ধান্ত গ্ৰহণ কৰে। উল্লেখ্য যে ৰাজ্যত মাটিৰ দালালৰ বিৰুদ্ধে চলা অভিযানক লৈ তুমুল প্ৰতিক্ৰিয়া দেখা গৈছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এয়া ৰাজনৈতিক চমকৰ বাহিৰে আন একো নহয় বুলি উল্লেখ কৰিছে। বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত নিশ্চয় জনাব। 1 অক্টোবৰৰ পৰা ডেবিট আৰু ক্ৰেডিট কাৰ্ডৰ পে'মেণ্টৰ পদ্ধতি সলনি হ'ব। SMS অবিহনে ধন কৰ্তন কৰা নহ'ব। RBI এইসমূহ নিয়ম পৰিৱৰ্তন কৰিছে। বন্ধু বান্ধৱীসকল, অট' ডেবিট পে'মেণ্ট ছিষ্টেমত অহা মাহৰ পৰা অৰ্থাৎ 1 অক্টোবৰৰ পৰা গুৰুত্বপূৰ্ণ পৰিৱৰ্তন হ'ব। নতুন অট' ডেবিট পৰিশোধ প্ৰণালীটো অক্টোবৰৰ পৰা আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। এই নিয়মৰ অধীনত বেংক আৰু ডিজিটেল পে'মেণ্ট প্লেটফৰ্ম যেনে পে'টিএম, ফোনপে', গুগল পে', কিস্তি বিলৰ
কিস্তি বা বিলৰ ধন কৰ্তন কৰাৰ আগতে প্ৰতিবাৰেই অনুমতি প্ৰাপ্ত কৰিব লাগিব। তেওঁলোকে তেওঁলোকৰ প্ৰণালীত পৰিৱৰ্তন কৰিব লাগিব যাতে এবাৰ অনুমতি পোৱাৰ পিছত প্ৰতিবাৰেই স্বয়ংক্ৰিয়ভাৱে ধন কৰ্তন কৰা নহয়। ভাৰতীয় ৰিজাৰ্ভ বেংকে আগতে কৈছিল যে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, ইউনিফাইড পেমেণ্ট ইণ্টাৰফেচ বা অন্যান্য প্ৰিপেইড পেমেণ্ট ইনষ্টলমেণ্ট ব্যৱহাৰ কৰি লেনদেনবোৰ পুনৰ নিৰ্ধাৰণ কৰাৰ বাবে অতিৰিক্ত কাৰক প্ৰমাণীকৰণৰ প্ৰয়োজন হ'ব। হয় বন্ধু বান্ধৱীসকল, যদি আপোনালোকে বুজি পোৱা নাই মই আপোনালোকক আকৌ বুজাই আছোঁ। যদি আপোনালোকে ফোনপে, গুগল পে' বা পে'টিএম ব্যৱহাৰ কৰে তাৰ পৰা আপোনালোকে কাৰেণ্টৰ বিল হওক বা ইনষ্টলমেণ্ট হওক যিকোনো পইচা আপোনালোকে দিব হ'লে আপুনি পুনৰবাৰ অনুমতি ল'ব লাগিব, অৰ্থাৎ এছ এম এছৰ জৰিয়তে আপোনাক ভেৰিফাই কৰা হ'ব, নহ'লে আপুনি কোনো পে'মেণ্টে কৰিব নোৱাৰে। এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো ৰাজ্যৰ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলৰ কাৰণে ওলাই আহিছে এটা বহুতে গুৰুত্বপূৰ্ণ খবৰ। অসমত বন্ধ হ'ব 3000 চৰকাৰী বিদ্যালয়, লোপ পাব 3000 বিদ্যালয়ৰ পৰা 14000 শিক্ষকৰ পদ। বন্ধু বান্ধৱীসকল, পুনৰ ৰাজ্যত বন্ধ হ'ব 3000 চৰকাৰী বিদ্যালয়। বিদ্যালয়ত শিক্ষাৰ্থীৰ আশানুৰূপ নামভৰ্তি নোহোৱাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। 2022 চনৰ পৰা সম্পূৰ্ণৰূপে কাৰ্যকৰী হ'ব নতুন শিক্ষানীতি। নতুন শিক্ষানীতি আৰম্ভ কৰাৰ প্ৰাক্ষণত আৰম্ভ হৈছে বিদ্যালয় একত্ৰীকৰণ প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াৰ অধীনত ৰাজ্যত লোপ পাব 3000 চৰকাৰী বিদ্যালয় আৰু প্ৰায় 14000 শিক্ষক কৰ্মচাৰীৰ পদ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত গঠিত হ'বলগীয়া নতুন শিক্ষানীতি আয়োগে পৰামৰ্শ লৈ অক্টোবৰত অধিক খৰখটীয়াকৈ কাম কাজ আৰম্ভ কৰাৰ লক্ষ্য শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। লোক নিৰ্মাণ বিভাগৰ প্ৰশিক্ষণ কেন্দ্ৰত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বঁটা পোৱা শিক্ষকক সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে কেন্দ্ৰীয় ৰাজ্যিক শিক্ষামন্ত্ৰী ৰাজকুমাৰ ৰঞ্জন সিং। ষষ্ঠ শ্ৰেণীৰ পৰা ভকেচনেল শিক্ষাক বাধ্যতামূলক কৰাৰ ইংগিত প্ৰদান কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। চোকা ফাকে তৰি অসম প্ৰতিষ্ঠা কৰাত আগভাগ লোৱা বিশেষ ব্যক্তি তথা সম্বল পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ পৰামৰ্শ আগবঢ়ায়। বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকৰ কি মন্তব্য ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব। আগবাঢ়ি চাজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত 2479টা গড়ৰ খৰ্গ দাহন কৰিলে। বন্ধু বান্ধৱীসকল, গড় হত্যা প্ৰতিৰোধৰ উদ্দেশ্যে আগত থাকি আজি গড় দিৱসৰ দিনা ৰাজ্য চৰকাৰে এক কাৰ্যসূচীৰ জৰিয়তে 2479টা গড়ৰ খৰ্গ দাহন কৰে। গোলাঘাট জিলাৰ বোকাখাট ষ্টেডিয়ামত আয়োজিত এই দাহন কাৰ্যসূচীত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বন আৰু পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, কৃষি মন্ত্ৰী অতুল বৰাৰ লগতে আন কেইবাগৰাকীও মন্ত্ৰী উপস্থিত থাকে। 21 পুৰোহিতে সম্পূৰ্ণ কৰা মাংগলিক অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে গড়ৰ খৰ্গত কোনো মেডিচিন নাথাকে, আমি ভ্ৰান্ত ধাৰণা আঁতৰাবৰ কাৰণে এই কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। তেওঁ লগতে গড়ৰ খৰ্গ বিক্ৰী কৰি চৰকাৰ চলাব নোৱাৰো বুলি উল্লেখ কৰি কয় যে গড় হত্যা নহয়, জীয়াই ৰখাটোহে আমাৰ প্ৰধান দায়িত্ব। ইয়াৰ পূৰ্বে 16 ছেপ্টেম্বৰত ৰাজ্যিক কেবিনেট সৰ্বসন্মতিক্ৰমে 2623টা গড়ৰ খৰ্গৰ ভিতৰত 2479টা ৰাজহুৱাভাৱে জ্বলাই দিয়া আৰু আন 94টা খৰ্গ সংৰক্ষণ কৰাৰ সিদ্ধান্ত লৈছিল। উল্লেখ যে খৰ্গ দাহনৰ পূৰ্বে নাম প্ৰসংগৰ লগতে গড়ৰ আত্মাৰ শান্তিৰ বাবে আদ্যশাস্ত্ৰ অনুষ্ঠিত কৰে। এই খৰ্গ দাহনৰ পিছত ওলোৱা ছাইখিনি ব্ৰহ্মপুত্ৰত বিসৰ্জন দিয়া হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ইয়াতে কিবা মতামত আছে নেকি? ভিডিঅ'টো কমেণ্টত জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে।